মনত আছে সৰুতে যেতিয়া হুঁচৰি গাবলৈ যাওঁ, তো সকলোতকৈ প্ৰথমৰ যিটো গান গাইছিলোঁ সেইটো আছিলে ফুল ফুলিছে বসন্ত। আৰু সেই গানটো ক'ৰ পৰা আহিছে আপোনালোক সকলোৱে জানে। হয়, এটা দশকৰ সকলোৱে মৰমৰ জানমণি চিনেমাখিনিৰ পৰা বা জানমণি ফ্ৰেঞ্চাইজিৰ পৰা এই গানটো আহিছিলে ফুল ফুলিছে বসন্ত। আজি সেই বিষয়ে কথা পাতিম। তো নমস্কাৰ, কেনে আছে? জানমণি বুলি ক'লে জুবিন যতীনৰ পৰা আৰম্ভ কৰি ৰাগ ঐনিতম, নয়ন নীলিম, আকাশদ্বীপ, শ্যামন্তিকা সকলোকে যিৰে সামৰি লয় তেনেকুৱা এটা ফ্ৰেঞ্চাইজি, তেনেকুৱা এটা চিনেমাৰ ধাৰা আছিল অসমত এটা দশকত। আৰু হয়তো সকলোৱে মনত আছে নিশ্চয় চিডি ডিভিডিত আমি যেতিয়া জানমণি চিনেমা চাইছিলোঁ বা এন কে প্ৰডাক্ট বেনাৰত যেতিয়া কেছেটত জুবিনদাৰ গানকেইটা শুনিছিলোঁ, সেই বিহুৰ নিচিনা আজিও তেনেকুৱা একো বিহু সৃষ্টি হোৱা নাই। আৰু সেই বিহু সদায় আমৰণীয়। এন কে প্ৰডাকশ্যনৰ বেনাৰত আৰু জুবিনদাৰ কণ্ঠত সেই বিহু গীতবিলাক আজিও মনত পৰিলে ভাল লাগে, আজিও শুনিলে নাচি দিওঁ নাচি দিওঁ লাগে, আজিও গাই ভাল লাগে। বা সকলো মনত আছে ফুল ফুলিছে বসন্ত, নহয় জানো, কিনো চাৰণীয়ে চালামো গৈ আদিক পাৰ হৈ বহুতখিনি তেনেকুৱা বিহু গান আছিলে। আৰু সেই একেই জানমণি, সেই একেই আবেগৰ সৈতে, সেই একেই কাহিনী, সেই একেই কমেডি, সেই একেই ইমোশ্যন, সেই একেই ৰোমান্টিক সকলোখিনি আকৌ নতুন ৰূপত সৃষ্টি কৰিবলৈ গৈ আছে জানমণি 2023। ইতিমধ্যে তার পরিচালক উদয় শঙ্কৰদাই এই বিষয়ে আমাক জনাই দিলে যে জানমণি 2023 আহি আছে। আর সিনেমাখনত সেই আগৰ দৰেই স্টোরি থাকিব, সেই আগৰ দৰেই গান থাকিব, সেই আগৰ দৰেই অভিনয় থাকিব, সেই আগৰ দৰেই কমেডি থাকিব, সেই আগৰ দৰেই ৰোমান্স থাকিব। সকলোৱে সেই মৰমখিনি যদি আগৰ দৰেই যদি দিয়ে, তেতিয়াহলে জানমণি 7 ভাগত আহিব বুলি তেওঁলোকে ইতিমধ্যে কৈছে। আৰু নিশ্চয় মই আশা কৰিছোঁ যদি জানমণিৰ প্ৰতি মানুহে পাহৰা নাই আৰু জানমণিৰ প্ৰতি মানুহৰ মৰম যদি এতিয়াও আছে, তেতিয়াহলে সেই 7 পাৰ্ট গৈ পেলাই তাতকৈ বেছিও হ'ব পাৰে আহি থকা সময়ত। এতিয়া জানমণি 2023 আহি আছে, তো আপোনালোকে সেইটো বিষয়ত কি ভাবে কমেন্টত নিশ্চয় জনাব। আৰু জানমণি 2023ত কোনে কোনে অভিনয় কৰিব বা কোন কোন থাকিব, কাহিনীত আগৰ দৰে থাকিব নে নতুন কোনোবা আহিব, সেইখিনি বিষয়ে জানি থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে অসমীয়া চিনেমা জগতৰ লগত জড়িত নতুন নতুন আপডেটবিলাক আপোনালোকে পাই থাকিব। আহি থকা সময়ত মই তাৰ বিষয়ে নিশ্চয় ভিডিঅ' বনাম, তাৰ বিষয়ে আপোনালোকক জনাম যে জানমণি কেতিয়া আহি আছে, জানমণি কি হ'ব, জানমণি কোন হ'ব। তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব ভিডিঅ'বোৰ যদি চাই ভাল লাগে। তো আজি ভিডিঅ' ইমানতে সমাপ্ত কৰিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। তেতিয়ালৈকে জয় হিন্দ, জয় আই অসম। মই আপোনালোকক যিহেতু কৈছোঁ আগতেই 2023 বৰ্ষতে নতুন নতুন বহুত চিনেমা আহি আছে, বহুত অসমীয়া পুৰণি চিনেমা আমি দেখিবলৈ পাম, সেইখিনি বিষয়ে মই আপোনালোকক নিশ্চয় লাহে লাহে জনাই গৈ থাকিম। সেইখিনি আপডেটবিলাক মোৰ চেনেলত আপলোড কৰি থাকিম। আৰু যিসকলে অসমীয়া চিনেমা চাই ভাল পায় তেওঁলোকে ইতিমধ্যে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিছে, তেওঁলোকক বহুত বেছি ধন্যবাদ দিছোঁ। আৰু যিসকলে কৰা নাই এতিয়ালৈকেও, তেতিয়াহ'লে কৰি লওক যাতে নতুন নতুন অসমীয়া চিনেমাৰ আপডেটবিলাক আপোনালোকে পাই থাকে।